এপ্রিলৰ ডেডলাইন আৰু জলসম্পদ মন্ত্ৰীৰ মিথ্যাচাৰ। বহাগৰ বৰষুণতে ৰাজ্যবাসীয়ে বানৰ আতংকত ভুগিছে যদিও আজিও সম্পূৰ্ণ নহল ৰাজ্যৰ বহু ভগ্ন মথাউৰি। জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই কিছুদিন পূৰ্বে জলসম্পদ বিভাগৰ সকলো ভগ্ন মথাউৰি নিৰ্মাণ সম্পূৰ্ণ হোৱা বুলি ঘোষণা কৰিছিল। চিগা মাথাউৰি আমি বন্ধ কৰা হৈ গ'ল, এই কথাটো নাই। আমি 30 এপ্ৰিল টাৰ্গেট দিছোঁ, তাত অলপ ফিনিচিং ৱৰ্ক যি আছে, ড্ৰেছিং চেছিং যি কৰিব লাগে, এতিয়া আপোনালোকে অলপ ৰাফ দেখিছে, দুই এটা স্মুথ দেখিছে, গতিকে এইবিলাক মানে ধৰক 2-4 দিন এসপ্তাহৰ ভিতৰত আকৌ স্মুথটো আহি যাব। পিছে মন্ত্ৰী কেশৱ মহন্তৰ এই দাবী চূড়ান্ত মিথ্যাচাৰৰ বাদে আন একো নাছিল। আজিৰ তাৰিখত ধেমাজি, গহপুৰ, মঙলদৈকে ধৰি বিভিন্ন ঠাইত অসম্পূৰ্ণ হৈ আছে জলসম্পদ বিভাগৰ মথাউৰি। আমি কোৱা নাই, খুদ জলসম্পদ বিভাগৰ মুখ্য অভিযন্তাই উদঙালে মন্ত্ৰী কেশৱ মহন্তৰ মিথ্যাচাৰ। তেওঁলোকেতো 3 মাহ টাইম পাইছে, বা এইটো মোটামুটি যিখিনি কাম তেওঁলোকক আবণ্টন দিয়া হৈছে এইখিনি তেওঁলোকৰ 1 মাহ 45 দিনৰ ভিতৰত কমপ্লিট কৰিব পৰা কামেই আছে। এতিয়া অভাৰঅল মোৰ হিচাপতো 60-70%। এই ভাষ্য জলসম্পদ বিভাগৰ মুখ্য অভিযন্তাৰ। ধেমাজিৰ জীয়াঢলৰ মথাউৰিৰ কাম হৈছে মাত্ৰ 60%। মন্ত্ৰীৰ দাবীৰ বিপৰীতে বিভাগীয় অভিযন্তাৰ দাবী 30 এপ্ৰিলৰ ভিতৰত মথাউৰিৰ মেৰামতি কাম সম্পূৰ্ণ কৰাটো অসম্ভৱ। দেওবাৰে মথাউৰি পৰিদৰ্শন কৰি ধেমাজি জলসম্পদ বিভাগৰ মুখ্য অভিযন্তাজনে ক'লে এইবাৰ ধেমাজিবাসীক ভগৱানেহে ৰক্ষা কৰিলে ৰক্ষা। নিছিঙিবতো আমি এতিয়া এইটো ভগৱানৰ কথা আমি ক'ব নোৱাৰোঁ, কিন্তু যোৱাবাৰটো ছিঙিব নাছিলে, এইটো ছিঙিবলৈ জাগাই নাছিলে, তথাপি ছিঙিছে, এনেকৈ আৰু ভগৱানৰ কৃপা। যোৱাবাৰ এইটো মথাউৰি ভাঙি ধেমাজিত বুৰ গৈছিল আদৰ্শ গাঁও, বিভীষিকাৰ সৃষ্টি কৰিছিল বানে, কিন্তু ইমানৰ পিছতো গা নলৰিল মন্ত্ৰী কেশৱ মহন্তৰ। মুখ্যমন্ত্ৰীয়ে বান্ধি দিয়া ডেডলাইনৰ ভিতৰত মথাউৰি নিৰ্মাণৰ কাম সম্পূৰ্ণ কৰিবলৈ কোনো তৎপৰতাই নেদেখুৱালে মন্ত্ৰীগৰাকীয়ে, ফলত আকৌ এবাৰ বানত বুৰাৰ উপক্ৰম হৈছে ধেমাজিবাসী। এতিয়া আমি দেখিছোঁ কাম হোৱাৰ আগতে পানীটো আহি যাব নেকি, এতিয়া ৰাইজৰ মানে অসুবিধাই এতিয়া সৃষ্টি হ'ব আৰু, কাম হোৱাৰ আগতে অসুবিধা দেখা দিব ৰাইজৰ। ধেমাজিবাসীলৈ চূড়ান্ত অৱজ্ঞা প্ৰদৰ্শন কৰি কণা হাঁহক পতান দিয়াৰ দৰে ধেমাজিৰ এইটো ভগ্ন মথাউৰিৰ যোৰা টাপলি মাৰি নিজৰ দায়িত্ব সামৰিছে মন্ত্ৰী কেশৱ মহন্তই। কামটো এতিয়ালৈকে সম্পূৰ্ণ হোৱাই নাই, তেওঁলোকে আধাখনীয়া কাম কৰিয়ে আছে এতিয়া। যেতিয়া ঠিকাদাৰে মানে কাম কৰিবলৈ আহে, বহুত দেৰিকৈ মানে কাম কৰিবলৈ আহিছে, তেতিয়া আমি ৰাইজে তেওঁবিলাকৰ অভিযোগ কৰিছিলোঁ কিয় ইমান দেৰিকৈ কামটো কৰিবলৈ আহিছে, তেতিয়া ক'লে বোলে এইটো চেংচন হোৱাই দেই। মন্ত্ৰী কেশৱ মহন্তলৈ আমাৰ প্ৰশ্ন, আপোনাৰ বিভাগৰ মুখ্য অভিযন্তাই কামৰ তদাৰক কৰি থকা ধেমাজিৰ জীয়াঢল নৈৰ এই মথাউৰিটো জলসম্পদ বিভাগৰ নহয় নেকি? যদি আপুনি কোৱাৰ দৰে সকলো মথাউৰি নিৰ্মাণ সম্পূৰ্ণ হৈছে, তেনেহ'লে এই মথাউৰিটোৰ মেৰামতিৰ কাম সম্পূৰ্ণ নহ'ল কিয়? ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, নিউজ 18, অসম, নৰ্থ ইষ্ট।